আজিৰ পৰা 20 বছৰ পূৰ্বে 2004 চনত যেতিয়া নিৰ্বাচনী প্ৰচাৰ চলি আছিল তেতিয়া মোবাইল ফোন ব্যৱহাৰ কৰা সকললৈ এক বিশেষ ফোন আহিছিল আৰু ফোনটো উঠোৱা মাত্ৰকে এক বিশেষ বাৰ্তা শুনা পোৱা গৈছিল মই অটল বিহাৰী বাজপেয়ী বল ৰহা হওঁ এনে ধৰণে বাৰ্তা আৰম্ভ হৈছিল বিজেপিৰ হেয়া নিৰ্বাচনী প্ৰচাৰ আছিল অভিনৱ ৰূপত নিৰ্বাচনী প্ৰচাৰ চলাইছিল বিজেপিয়ে আৰু এনে ধৰণে ফোন কৰি অডিঅ' বাৰ্তাৰ যোগেদি বিজেপিয়ে নিৰ্বাচনী প্ৰচাৰ চলাইছিল আজিৰ দিনটোত 2024 চনত বিজেপিৰ যিমান আত্মবিশ্বাস জয়ী হোৱাৰ দিশত তাতোকৈ বেছি 2004 চনত বিজেপি আত্মবিশ্বাসী আছিল কিন্তু সেইবাৰ বিজেপি পৰাজিত হ'ল কিয় ইয়াৰ উত্তৰ বিচাৰি প্ৰিয় দৰ্শক মই পাৰ্থ বৰা সকলোকে স্বাগতম জনাইছোঁ 20 বছৰৰ পূৰ্বৰ বুৰঞ্জীৰ এক পৃষ্ঠা লুটিয়াব বিচাৰিছোঁ বাজপেয়ীৰ অধীনত যিখন চৰকাৰ এন ডি এৰ চৰকাৰখনে অন্তিমটো যিটো বছৰ সেই বছৰত ভৰি দিছিলে 1998 চনত প্ৰথম বাজপেয়ীৰ 13 মাহৰ চৰকাৰ তাৰপিছত 99 চনত পুনৰ 5 বছৰৰ সেই চৰকাৰখন বাজপেয়ী তথা বিজেপি সেই সময়ত ইমানেই কনফিডেণ্ট আছিলে ইমানেই আত্মবিশ্বাসী আছিলে আৰু ইয়াৰ ফলত আত্মবিশ্বাস তুংগত থকাৰ ফলত যিখন লোকসভা সেই লোকসভাখন ছমাহ পূৰ্বেই বাজপেয়ী ভংগ কৰিছিল ফেব্ৰুৱাৰীৰ 6 তাৰিখে 2004 চনৰ বাজপেয়ীয়ে লোকসভা ভংগ কৰিছিল আৰু আৰ্লি ইলেকশ্যন ঘোষণা কৰাৰ দিশে উচ্চতম ন্যায়ালয় অগ্ৰসৰ হৈছিল বা উচ্চতম ন্যায়ালয়ৰ পথ প্ৰশস্ত কৰিছিল বাজপেয়ীয়ে লোকসভাখন পূৰ্বেই ছমাহ পূৰ্বেই ভংগ কৰি আৰু তাৰ পিছত বিভিন্ন প্ৰচাৰ অভিযান অভিনৱ ৰূপত প্ৰচাৰ অভিযান আৰম্ভ হৈছিলে তুংগত আছিলে আত্মবিশ্বাস বাজপেয়ীৰ নেতৃত্বত বিজেপিৰ যিসমূহ শাসক দল হিচাপে কাম কাজ সেই কাম কাজসমূহ আপাতদৃষ্টিত ৰাইজে গ্ৰহণ কৰা যেন লাগিছিলে যি ফিল গুড ফেক্টৰ সেই ফিল গুড ফেক্টৰক বিজেপিয়ে ব্যৱহাৰ কৰিম বুলি ভাবিয়েই ছমাহ পূৰ্বেই লোকসভা ভংগ কৰি এপ্ৰিল আৰু মে'ৰ মাহত নিৰ্বাচন অনুষ্ঠিত কৰাৰ পথ প্ৰশস্ত কৰিছিলে ইণ্ডিয়া চাইনিং কেম্পেইন প্ৰিয় দৰ্শক আপোনালোকৰ চাগে মনত আছে ইণ্ডিয়ান চাইনিং কেম্পেইন বিজেপিয়ে আৰম্ভ কৰিছিল লোকসভা ভংগ কৰাৰ পিছত আদৱানীয়ে আন এক যাত্ৰা আৰম্ভ কৰিছিল ভাৰত উদয় যাত্ৰা আৰু সেই যাত্ৰাৰ কিন্তু আদৱানীয়ে খুব বেছি সঁহাৰি পোৱা নাছিলে এতিয়া মূল প্ৰাসংগিক প্ৰশ্নটো হৈছে বিজেপি কিয় পৰাভূত হ'ল ইণ্ডিয়া চাইনিঙৰ এনেধৰণৰ কেম্পেইন অভিনৱ কেম্পেইন থকাৰ পিছতো সেই কেম্পেইন বা বিজেপিৰ সেই নেৰেটিভ ৰাইজে সেই সময়ত কিয় গ্ৰহণ নকৰিলে বিজেপিয়ে কি কি কাম কৰিছিল এন ডি এটোত বিজেপিয়ে বহুকেইটা কাম কৰিছিল সেই সময়ছোৱাত 3খনকৈ নতুন ৰাজ্য গঠন হৈছিল উত্তৰাখণ্ড ছত্তীশগড় আৰু ঝাৰখণ্ড গোল্ডেন কোৱাড্ৰিলেটাৰেলৰ কাম আৰম্ভ হৈছিলে হোম লোনৰ যি দৰ কমিছিলে আৰু সেই ধৰণৰ বিশেষকৈ চহৰ অঞ্চলত আপাতদৃষ্টিত বহুকেইটা উন্নয়নমূলক কাম এন ডি এটোৰ সময়ত হৈছিলে আৰু ভাৰতবৰ্ষৰ যি কূটনীতি সেই কূটনীতিও বিশ্বৰ সংবাদ মাধ্যমত বাজপেয়ীৰ নেতৃত্বৰ কূটনীতিয়ে চৰ্চা লাভ কৰিছিল অৰ্থাৎ সকলোতে জয় জয়ময়ময় পৰিৱেশ কিন্তু কেতেমান বিতৰ্কৰ সূত্ৰপাত হৈছিল সেই সময়ত ইউ টি আই স্কেম হৈছিলে যদি আপোনালোকৰ মনত আছে আৰু বাজপেয়ী চৰকাৰৰ সময়তে যি পেঞ্চনৰ ব্যৱস্থা অল্ড পেঞ্চন স্কিম অ' পি এছ বুলি যাক আজিৰ তাৰিখত আমি কওঁ সেই ব্যৱস্থাক নস্যাত কৰা হৈছিল সেই ব্যৱস্থা বাদ দিয়া হৈছিল পৰিহাৰ কৰা হৈছিল ইয়াৰ বিপৰীতে এন পি এছৰ এন পি এছ লাগু কৰাৰ প্ৰৱৰ্তন কৰাৰ পথ প্ৰশস্ত হৈছিলে আৰু এই যি অল্ড পেঞ্চন স্কিম আঁতৰোৱাৰ এই প্ৰক্ৰিয়াক এই পদক্ষেপক কিন্তু সেই সময়ৰ চৰকাৰী চাকৰিয়ালসকলে সহজভাৱে গ্ৰহণ কৰা নাছিলে তেওঁলোকে গম পাইছিল এই প্ৰক্ৰিয়া যদি বন্ধ কৰা হয় নতুন পেঞ্চন স্কিম যদি লাগু কৰা হয় তেতিয়াই ইয়াৰ যি ফলাফল সেই ফলাফল তেওঁলোকে উপলব্ধি কৰিব নোৱাৰিব কিন্তু 15 বা 20 বছৰৰ পিছত তেওঁলোকে যে ইয়াৰ ফলাফল বা ইয়াৰ নেতিবাচক ফলাফল তেওঁলোকে উপলব্ধি কৰিব পাৰিব সেই কথা তেওঁলোকে জানিছিলে গতিকে বাজপেয়ী চৰকাৰৰ এই নীতিক তেওঁলোকে গ্ৰহণ কৰা নাছিলে মন কৰিব সেই সময়ত ভাৰতবৰ্ষৰ জি ডি পি আছিল 8.4% সেই ভাৰতবৰ্ষৰ জি ডি পি ভাৰতবৰ্ষৰ ফৰেইন এক্সচেঞ্জো শিখৰত আছিলে গতিকে বাজপেয়ীয়ে পৰাজিত হোৱাৰ কথা চিন্তাই কৰিব পৰা নাছিলে তৎসত্ত্বেও কিন্তু ইণ্ডিয়া চাইনিং ৰাইজে গ্ৰহণ নকৰিলে কংগ্ৰেছতকৈ কম আসন বিজেপিয়ে সেইবাৰ লাভ কৰিলে কিমান আসন লাভ কৰিলে বিজেপিয়ে সেইবাৰ আমি আপোনালোকক ক'ম বিৰোধী বহুধা বিভক্ত হৈ আছিলে সেই সময়ত ছোনিয়া গান্ধীয়ে নেতৃত্ব লোৱা প্ৰায় 4-5 বছৰমান হৈছিলে বহুধা বিভক্ত বিৰোধী কংগ্ৰেছে বিৰোধী ঐক্য মঞ্চ গঠন কৰিব পৰা নাছিলে তেনেধৰণৰ বহুধা বিভক্ত বিৰোধীক বিজেপিয়ে ভাবিছিলে অনায়াসে পৰাজিত কৰিব পাৰিম বুলি কিন্তু বিৰোধীয়ে
মূল বিষয়বোৰ যিবোৰ বিষয়ৰ সৈতে ৰাইজ জড়িত হৈ থাকে মূল্য বৃদ্ধি নিবনুৱা সমস্যা ইত্যাদি ইত্যাদি মূল বিষয়বোৰ ৰাইজৰ মাজলৈ সেই বিষয়বোৰৰ সম্বন্ধীয় যিবোৰ বাৰ্তা সেই বাৰ্তাসমূহ ৰাইজৰ মাজলৈ লৈ যোৱাত সফল হ'ল আদুৱানীয়ে পিছত যেতিয়া তেওঁৰ বায়'গ্ৰাফিখন লিখিছিলে আত্মজীৱনীখন লিখিছিল সেই আত্মজীৱনীখনত উল্লেখ কৰিছে স্পষ্টকৈ বিজেপিৰ যি ইণ্ডিয়া চাইনিং সেই ইণ্ডিয়ান চাইনিং অভিযানৰ পৰিপ্ৰেক্ষিতত বিজেপি গ্ৰাউণ্ডৰ পৰা আঁতৰলৈ গুচি গ'ল গ্ৰাউণ্ড লেভেলৰ পৰা আঁতৰলৈ গুচি গ'ল ৰাইজৰ আচলতে কি আশা কি প্ৰত্যাশা কি বিচাৰে কি নিবিচাৰে এই কথাৰ বিজেপিয়ে বুজ নল'লে সকলো ওপৰে ওপৰে চলি থাকিলে কিন্তু ইয়াৰ বিপৰীতে বিৰোধী ৰাইজৰ মাজলৈ গ'ল ৰাইজ প্ৰভাৱিত হোৱা বিষয়সমূহক লৈ তেওঁলোক ৰাইজৰ মাজলৈ গ'ল আৰু ৰাইজক আস্থা প্ৰদান কৰাত তেওঁলোক সফল হ'ল সেই যি 2004 চনৰ নিৰ্বাচনটো প্ৰিয় দৰ্শক বহুকেইটা ক্ষেত্ৰত এই নিৰ্বাচনটো ইউনিক বহুকেইটা নিয়ম নিৰ্বাচন আয়োগে প্ৰথমবাৰৰ কাৰণে সেই নিৰ্বাচনটোত আৰম্ভ কৰিছিল এটা অন্যতম নিয়ম হৈছে EVM 2004 চনৰ পৰাই ভাৰতবৰ্ষৰ নিৰ্বাচনত 100% EVM ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰা হৈছিলে 1982 চনত প্ৰথমবাৰৰ কাৰণে কেৰেলাত পৰীক্ষামূলকভাৱে EVM ব্যৱহাৰ কৰা হৈছিলে 1988 চনত জনপ্ৰতিনিধি আইন 1950ত এক বিশেষ দফা সংযোজন ঘটাই EVMৰ ব্যৱহাৰক বৈধতা প্ৰদান কৰা হৈছিলে 2002 চনত উচ্চতম ন্যায়ালয়ে EVMৰ ব্যৱহাৰ সাংবিধানিক বুলি কৈছিলে আৰু 2004 চনত EVMৰ ব্যৱহাৰ নিৰ্বাচনটোত কৰা হৈছিলে তাৰ সমান্তৰালকৈ নিৰ্বাচন আৰম্ভ হোৱাৰ এমাহ পূৰ্বে অৰ্থাৎ মাৰ্চ মাহত উচ্চতম ন্যায়ালয়ে এক ঐতিহাসিক ৰায় প্ৰদান কৰিছিলে উচ্চতম ন্যায়ালয়ে সেই ৰায়যোগেদি নিৰ্দেশ দিছিলে যিসমূহ প্ৰাৰ্থী সেই প্ৰাৰ্থীসমূহে যি শপতনামা দিব নিৰ্বাচনত অৱতীৰ্ণ হ'বলৈ যি শপতনামা প্ৰদান কৰিব সেই শপতনামাত তেওঁলোকৰ সম্পত্তিৰ হিচাপ এছেট এণ্ড লাইবিলিটি তেওঁলোকৰ শিক্ষাৰ অৰ্হতা শিক্ষাগত অৰ্হতা এডুকেশ্যন এণ্ড কোৱালিফিকেশ্যন আৰু তেওঁলোকৰ যদি কিবা অপৰাধিক গোচৰ আছে সেইসমূহ উল্লেখ কৰিব লাগিব আৰু মতদানকাৰীৰ যি ৰাইট টু ন' জনাৰ যি অধিকাৰ সেই অধিকাৰৰ অধীনত প্ৰাৰ্থীসকলে শপতনামাকেইখনত শুদ্ধকৈ সঠিককৈ এইকেইটা কথা উল্লেখ কৰিব লাগিব কি কথা পুনৰ কৈছোঁ সম্পত্তিৰ হিচাপ নিকাচ এছেট এণ্ড লাইবিলিটি এডুকেশ্যনেল কোৱালিফিকেশ্যন আৰু যদি অপৰাধমূলক কিবা গোচৰ আছে যদি ক্ৰিমিনেল কিবা বেকগ্ৰাউণ্ড আছে সেইসমূহ উল্লেখ কৰিব লাগিব গতিকে এক যুগান্তকাৰী এক নিৰ্দেশ আছিলে আৰু সেই নিৰ্দেশৰ পৰাই ভাৰতবৰ্ষৰ গণতন্ত্ৰ বা নিৰ্বাচনী প্ৰক্ৰিয়া 2004 চনত যেতিয়া সেই নিৰ্দেশ প্ৰযোজ্য হ'ল ভাৰতবৰ্ষৰ গণতন্ত্ৰ বা নিৰ্বাচনী প্ৰক্ৰিয়া যেন পৰিপক্ক হৈ উঠিল বাজপেয়ী চৰকাৰৰ সময়ত NDA2ত আৰু এটা পদক্ষেপ বাজপেয়ী চৰকাৰখনে গ্ৰহণ কৰিছিল সেইটো হৈছে সমষ্টি পুনৰ নিৰ্ধাৰণৰ পদক্ষেপ আইনখন গৃহীত তেতিয়াই কৰা হৈছিলে যি জাষ্টিছ কুলদীপ সিং কমিটি সেই কমিটিখন গঠন কৰা হৈছিল কিন্তু যি পৰামৰ্শ আগবঢ়াইছিলে সমষ্টি পুনৰ নিৰ্ধাৰণ কমিটিয়ে সেই পৰামৰ্শক 2009 চনত যে প্ৰযোজ্য কৰা হৈছিল অসমত কিন্তু সেই সময়ত বিভিন্ন কাৰণত সমষ্টিৰ পুনৰ নিৰ্ধাৰণ কৰা নহ'ল পিছত গৈ অসমত 2023 চনত সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হ'ল গতিকে বাজপেয়ী চৰকাৰৰ দিনত সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল কিন্তু সমষ্টিৰ সংখ্যাত কোনো ৰদ বদল নোহোৱাৰো সিদ্ধান্ত বাজপেয়ী চৰকাৰৰ দিনতে গ্ৰহণ কৰা হৈছিল এক বিশেষ আইন প্ৰণয়ন কৰি বা বিশেষ সংশোধনী আইন প্ৰণয়ন কৰি এতিয়া সেই সকলোবোৰ হোৱা স্বত্তেও প্ৰথমবাৰৰ কাৰণে EVMৰ ব্যৱহাৰ কৰাৰ স্বত্তেও অৰ্থাৎ এক নিকা নিৰ্বাচন বুলি আমি ক'ব পাৰোঁ কাৰণ বেলট পেপাৰৰ সময়ত ৰিগিং ইত্যাদিৰ অভিযোগ উত্থাপন হৈছিলে EVM ব্যৱহাৰ কৰাৰ পিছৰ পৰা ধাৰণা কৰা হৈছিলে এই যি নিৰ্বাচনী মেল প্ৰেক্টিছসমূহ বন্ধ হ'ব বুলি ধাৰণা কৰা হৈছিল আৰু সেইধৰণে এটা পৰ্যায়লৈ সেইসমূহ বন্ধ হৈছিল কিন্তু তৎসত্ত্বেও বাজপেয়ী চৰকাৰ পৰাভূত হ'ল 1999 চনত 182খন আসন পাইছিলে এককভাৱে বিজেপিয়ে আৰু NDAৰ আসনৰ সংখ্যা আছিল 303 আজিৰ তাৰিখত 2019 চনত বিজেপিৰ এককভাৱে যিমান আসন আছে বা আছিল 303খন আসন 1999 চনত বিজেপি প্লাছৰ সিমান সংখ্যক আসন আছিলে বিজেপিৰ এককভাৱে 182খন আসন আছিলে 2004 চনত ইণ্ডিয়া চাইনিং থকা স্বত্তেও বা ফিল গুড ফেক্টৰ থকা স্বত্তেও বাজপেয়ীৰ যি জনপ্ৰিয়তা সেই জনপ্ৰিয়তা শিখৰত থকা স্বত্তেও বিজেপিয়ে লাভ কৰিলে 138খন আসন উত্তৰ প্ৰদেশৰ কথা কওঁ উত্তৰ প্ৰদেশত 1999 চনত যি বিজেপিয়ে 29খন আসন পাইছিলে 2004 চনত সেই বিজেপিয়ে মাত্ৰ 10খন আসন পালে ইয়াৰ বিপৰীতে কংগ্ৰেছে 1999 চনত যি কংগ্ৰেছে লাভ কৰিছিলে
114খন আসন সেই কংগ্ৰেছে 145খন আসন লাভ কৰিবলৈ সক্ষম হল তাৰ সমান্তৰালকৈ যি সমূহ কংগ্ৰেছৰ সহযোগী দল পিছৰ পৰ্যায়ত সহযোগী দল হিচাপে আত্মপ্ৰকাশ কৰিলে UPA 1 আৰু UPA 2 ত CPMএ 45খন আসন পালে SPO 35খন মান আসন লাভ কৰিলে প্ৰায় 35খন আসন লাভ কৰিলে BSPৰ আসনৰ সংখ্যা বৃদ্ধি হল আৰু সেইবোৰ দলৰ সহযোগত CPI, CPM, SP, ইত্যাদি দলৰ সহযোগত NCPয়ে 15খন আসন দখল কৰিবলৈ সক্ষম হল এইবোৰ দলৰ সহযোগত UPA 1এ অনায়াসে মেজিক নম্বৰ স্পৰ্শ কৰিলে আৰু যদিও বা অৱকাশ আছিলে সোনিয়া গান্ধীয়ে যদি বিচাৰিলে হয় তেওঁ প্ৰধানমন্ত্ৰীৰ পদত অধিষ্ঠিত হ'ব পাৰিলে হয় কিন্তু সেই পদ তেওঁ গ্ৰহণ নকৰিলে আৰু ইয়াৰ পৰিৱৰ্তে 1991 চনৰ পি ভি নৰসিংহ ৰাও চৰকাৰৰ যিজন বিত্তমন্ত্ৰী ডক্টৰ মনমোহন সিং তেওঁক প্ৰধানমন্ত্ৰীৰ পদত অধিষ্ঠিত কৰোৱা হ'ল আৰু তেওঁ যি 2004ত অধিষ্ঠিত হ'ল 10 বছৰ কাৰ্যকাল সম্পূৰ্ণ কৰিলে 2004 চনত বিজেপিৰ এই বিপৰ্যয় এই বিপৰ্যয়ৰ বিষয়ে এল কে আদৱানীয়ে তেওঁৰ যিখন বায়'গ্ৰাফী আপোনালোকে পঢ়িব পাৰে সেই বায়'গ্ৰাফীখনত বিস্তাৰভাৱে উল্লেখ কৰিছে অৰ্থাৎ বিজেপিয়ে সকলো কাম ওপৰে ওপৰে কৰিলে গ্ৰাউণ্ডত কি চলি আছে সেই কথা বিজেপি তাৰ বিজেপিয়ে ভূ নাৰাখিলে বিশেষকৈ টিভিত যিবোৰ বস্তু বিষয় দেখা পোৱা যায় সেইবোৰ বিষয়ে বিজেপি সেইবোৰ বিষয়ে বিজেপিৰ পক্ষত আছিলে আৰু টিভি বা ওপৰে ওপৰে যিবোৰ বিষয় দেখা পোৱা যায় সেইবোৰ বিষয়তে পতিয়ন গৈ বিজেপিৰ আত্মবিশ্বাস বৃদ্ধি হ'ল বিজেপিয়ে ভাবিলে জয়ী হ'ম বুলি কিন্তু মনত ৰাখিব বিজেপিৰ এটা অন্যতম পদক্ষেপে বিজেপিক বহুত ক্ষতি কৰিলে সেই পদক্ষেপটো হৈছে নতুন পেঞ্চন স্কিম প্ৰৱৰ্তন বহু বিশ্লেষকে এনেধৰণেও বিশ্লেষণ কৰিব বিচাৰে প্ৰিয় দৰ্শক এনেধৰণেও নিৰ্বাচনৰ পথ পৰিৱৰ্তন হয় আমি আজি উপনীত হৈছোঁ এনে এক সময়ত আৰু বেছিদিন নাই 2024 চনৰ নিৰ্বাচন ফল নিৰ্বাচনৰ ফলাফল ঘোষণা হ'বলৈ 4 জুন তাৰিখে নিৰ্বাচনৰ ফলাফল ঘোষণা হ'ব মূল যুঁজখনো এইবাৰ কংগ্ৰেছ আৰু বিজেপিৰ মাজতে হোৱা পৰিলক্ষিত হৈছে আৰু তেওঁলোকৰ সৈতে সংযুক্ত হৈ আছে বিভিন্ন আঞ্চলিক ৰাজনৈতিক দল গতিকে বিভিন্নজনে ক'ব খোজে বিজেপিয়ে যদি এককভাৱে 272খন আসন লাভ নকৰে তেতিয়াও কিন্তু বিজেপিৰ জটিলতা বৃদ্ধি হ'ব পাৰে কিন্তু বহুতে কৈ আছে অনায়াসে বিজেপিয়ে চৰকাৰখন গঠন কৰিব আৰু এইফালে কংগ্ৰেছে যদিও 70খনো আসন পায় 52খনৰ পৰা কংগ্ৰেছৰ আসনৰ সংখ্যা 70খনো হয়গৈ তেতিয়াও কিন্তু বিজেপিৰ জটিলতা বৃদ্ধি হ'ব পাৰে বুলি বিভিন্নজনে কৈ আছে উৎকণ্ঠাৰ অৱসান ঘটিব 4 জুন তাৰিখে সকলো গম পাম কিন্তু 2004 চনৰ এই কথা ৰোমন্থন কৰিলোঁ কাৰণ 2004 চনত এনে এক ফলাফল আমাৰ হাতলৈ আহিছিলে নিৰ্বাচন অনুষ্ঠিত হৈছিল মাৰ্চৰ 10 তাৰিখৰ পৰা এপ্ৰিলৰ 20 তাৰিখৰ পৰা মাৰ্চৰ 10 তাৰিখলৈকে 4টা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হৈছিল প্ৰায় 67 কোটি ভোটাৰ্ছ আছিলে আজিৰ তাৰিখত আমাৰ দেশত প্ৰায় 97 কোটি 97 কোটি ভোটাৰ্ছ তেতিয়া 67 কোটি ভোটাৰ্ছ আছিলে গতিকে সেইধৰণে বিজেপিয়ে ফলাফল লাভ কৰিছিল পৰাভূত হৈছিল কংগ্ৰেছৰ নেতৃত্বত চৰকাৰ গঠন হৈছিলে প্ৰিয় দৰ্শক এই বিশ্লেষণ আপোনালোকে কেনে পালে জনাব মন্তব্য আগবঢ়াব প্ৰতিক্ৰিয়া কৰিব প্ৰতিক্ৰিয়া দিব আমাৰ সৈতে সংযুক্ত হওক আমাৰ ইউটিউব চেনেল আৰু ফেচবুক চেনেলৰ যোগেদি মন্তব্য কৰিব মন্তব্য আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি কিন্তু এটা কথা ক'ব বিচাৰিছোঁ এক্সিট পোল কালিলৈ আহিব কালিলৈ শেষৰটো পৰ্যায়ৰ নিৰ্বাচন নিৰ্বাচনৰ অন্ত পৰাৰ পিছতে 5 বজাত আমাৰ হাতলৈ আহিব এক্সিট পোল 6 বজাৰ পৰা আমাৰ বিশেষ সম্প্ৰচাৰ এক্সিট পোল সম্বন্ধীয় এই সম্প্ৰচাৰ চাবলৈ নাপাহৰিব এক্সিট পোলৰ প্ৰতিটো বাতৰি বিশ্লেষণ আগবঢ়াম 2 তাৰিখে অৰুণাচল আৰু ছিকিমৰ বিধানসভা নিৰ্বাচনৰ ফলাফল সেই ফলাফলৰ দিনটীয়া আমাৰ কাৰ্যসূচী চাবলৈ নাপাহৰিব 2 তাৰিখে প্ৰতিটো খবৰ অৰুণাচল আৰু ছিকিমৰ ফলাফলৰ আৰু 4 তাৰিখে ৰাতিপুৱা 6 বজাৰ পৰা আমাৰ বিশেষ সম্প্ৰচাৰ ৰিজাল্টৰ ফলাফলৰ সকলো খবৰ সকলো বিশ্লেষণৰ কাৰণে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ